Hello guys, কি খবৰ সকলোৰে ভাল আৰু মই আজি আপোনালোকৰ কাৰণে স্পেশাল এটা প্ৰডাক্টছ লৈ আহিছো হেতু হৈ গল Oriflameৰ Love Nature Purifying 2-in-1 Mask and Scarf আৰু এইটো আমি উইকলি ইউজ কৰিব লাগে আৰু এইটো স্পেশালি আমাৰ তিনটা স্কিন টাইপৰ কাৰণে বনোৱা হৈছে এটা হৈ গল অয়েলি স্কিন এটা হৈ গল ড্ৰাই স্কিন আৰু এটা হৈ গল নৰমাল স্কিন তো সকল গুটে কিটাই ইউজ প্ৰায় একেই হয় আৰু মোৰ যেহেতু অয়েলি স্কিন মই তাৰ কাৰণে আপোনালোকৰ কাৰণে অয়েলি স্কিনৰ টাইপটো মই লৈছো আৰু মই আপোনালোকক দেখাম কেনেদৰে এটো ইউজ কৰে আৰু ইয়াৰ বেনিফিটস সমূহ কি কি আৰু ইয়াত দিয়া আছে অৰ্গেনিক ট্ৰি টি অইল এণ্ড লেমন এক্সট্ৰেক্ট আৰু ই কি কৰিব আমাৰ স্কিনটো পিউৰিফাই কৰিব যাৰ কাৰণে আমাৰ যদি ব্লেমিশেছ হয় আমাৰ পিম্পলছ হয় সেই সকলোখিনি স্কিনৰ পৰা আঁতৰি যাব তো এটো আমি কেনেকৈ লগাম ফাৰ্স্ট হৈ গ'ল আমি এটো স্কিনত এপ্লাই কৰিম 4 to 5 মিনিটস তাৰ পিছত আমি এটো অকমান পানী লৈ পেলাই জাস্ট মাসাজ কৰিম আৰু মাসাজ কৰাৰ পিছত ইয়াত যেহেতু এক্সফোলিয়েট দিয়া আছে স্ক্ৰাবিং কৰিব পাৰিম আমি আৰু এক্সফোলিয়েট থাকাৰ কাৰণে ই স্কিনটো এক্সফোলিয়েট কৰিব যাৰ কাৰণে আমাৰ ডেড সেলছ সমূহ স্কিনৰ পৰা আঁতৰি যাব আহকচোন এটো কেনেদৰে এপ্লাই কৰে আমি ডেমোটো চাওঁ First of all, আমি এটো এপ্লাই কৰিম গুটেই মুখত আৰু অকমান লম লৈ পেলাই আমি গুটেই মুখত এপ্লাই কৰিম খালি নাপাহৰিব চকুত উঠত আৰু নাকৰ ভিতৰত যাতে নালাগে আমি বাকি অংশসমূহত গুটেই মুখখনত ধুনিয়াকৈ এপ্লাই কৰি পেলাই only 4 বা 5 মিনিটস আমি ওয়েট কৰিম এনেদৰে 4 বা 5 মিনিটস ৰখাৰ পাছত আপোনালোকে অকমান ঠাণ্ডা পানী লৈ পেলাই সাৰ্কুলাৰ মোশনত গুটেই মুখখন মাসাজ কৰিব যেহেতু এটো মাস্কৰ লগতে স্ক্ৰাবৰো কাম কৰে ইয়াত এক্সফোলিয়েটিং কৰিব পাৰি আৰু এক্সফোলিয়েটিং কৰিলে আমাৰ মুখত যিবিলাক ডেড সেলছ জমা হয় সেই ডেড সেলছসমূহ আঁতৰি যায় ইয়াত দিয়া আছে ট্ৰি টি অৰ্গেনিক এসেনশিয়েল অইল যিটো আমাৰ স্কিনটো পিউৰিফাইং কৰিব আৰু ইয়াত দিয়া আছে এন্টি মাইক্ৰোবিয়েল প্ৰপাৰ্টিজ যিটো আমাক ব্লেমিশেছ নাইকিয়া কৰাত সহায় কৰে ই ব্লেমিশ প্ৰোন স্কিনৰ কাৰণে খুবেই ভাল আৰু ই আমাৰ স্কিনটো খুব পিউৰিফাই কৰে আৰু মেটিফাইংও কৰে really বহুত সফট আৰু ৰিফ্ৰেছ লাগিছে বহুত স্মুথ হৈ গৈছে স্কিনটো আৰু আপোনালোকেও ট্ৰাই কৰক এই পেকটো লগাবৰ কাৰণে মই যেহেতু ডেইলি ওয়াকিং কাৰণে ওলাই যাব লাগে তো মই উইকলি ওয়ান টাইম ইউজ কৰো আপোনালোকে উইকলি ওয়ান টাইমও কৰিব পাৰে বা মান্থলি আপোনালোকে 2 টাইমসও কৰিব পাৰে আৰু আশা কৰিছো আপোনালোকৰ আশীৰ্বাদত আৰু সেকেন্ড যাতে আৰু বহুত ধুনিয়া ধুনিয়া ভিডিও লৈ আহিব পাৰো আৰু বহুত ধুনিয়া ধুনিয়া আপোনালোকৰ আগত ডেমো শ্ব কৰিব পাৰো আৰু আপোনালোকৰ যদি কিবা কনফিউজন আছে আপোনালোকে মোক কমেন্ট কৰিব পাৰে আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লাইক কৰিব নাপাহৰিব আৰু শেয়াৰ কৰি দিব তো থ্যাংক ইউ সো মাচ হ্যাভ এ গ্ৰেট ডে বাই বাই